जलेश्वर बानपानी तांडव व्यापक क्षतिर सम्मुखीन सर्वसाधारण राइज मथाउरी सह छापन ठाईत सिगिल पथ समग्र অসমৰ লগতে গোৱালপাৰা জিলাও ভয়ংকৰ বানপানীৰ কবলত পৰিছে। বিশেষকৈ জিলাখনৰ অন্যতম পিছপৰা 39 নং জলেশ্বৰ সমষ্টিৰ 26 খন গাঁও পঞ্চায়তৰ 162 খন গাঁও সম্প্ৰতি বানপানীৰ তলত পৰি আছে। বানপানীৰ ফলত সমষ্টিখনৰ প্ৰায় 3 লক্ষাধিক মানুহৰ দৈনন্দিন জীৱন প্ৰক্ৰিয়া ব্যাহত হৈছে। ভুক্তভোগী ৰাইজে অভিযোগ কৰা মতে সমষ্টিখনৰ ৰাইজ লৈ নামি অহা ভয়াবহ দুৰ্যোগৰ সময়ত চৰকাৰে মানুহ আৰু পুহুদনৰ বাবে উপযুক্ত বানসাহায্য প্ৰদান কৰা নাই। অসমৰ মুখ্যমন্ত্ৰী মুখ্য সচিব প্ৰমুখে ৰথী মহাৰতীসকলে জিলাখনৰ নিৰ্বাচিত বান পৰিস্থিতিহে পৰ্যবেক্ষণ কৰি গল যদিও ৰাইজে যথাযথ সাহায্য নাপালে, ফলত ৰাইজৰ মাজত ক্ষোভৰ সৃষ্টি হৈছে। জানিব পৰা মতে গোসাইডুবি গৌৰনগৰ গৰিয়াদুপ খলিচাবিটা সিমলাবাৰী পঞ্চায়তৰ লগতে ধুবুৰী জিলাৰ জামাদাৰ হাট উন্নয়ন খণ্ডৰ বেল ভুটডুবি নিচিনপুৰ মেদৰতাৰী জামাদাৰ হাট ডিংডিঙা পৰুৱা চিৰাকুটি আৰু তাৰাংগজাৰ সুন্দৰপৰা গাঁও পঞ্চায়ত এলেকাৰ বিভিন্ন অঞ্চল দীৰ্ঘদিন ধৰি বানাক্ৰান্ত হৈ আছে। ইফালে বানপানীত পিছলি পৰি আহত হৈ দিন ৰাতি একাকাৰ কৰি নাও বেল আদিৰে উক্ত আশ্ৰয় শিবিৰবোৰত উপস্থিত হৈ বানাক্ৰান্ত ৰাইজে শেহতীয়াকৈ ডুবি থকা বিভিন্ন সমস্যা সম্পৰ্কে বুজ লৈ ফুৰিছে সমষ্টিখনৰ বিধায়ক শাহাবুদ্দিন আহমেদে। আনহাতে সমষ্টিখনৰ উত্তৰে থকা উক্ত অঞ্চলৰ আয়ুৰেখা সদৃশ অতি গুৰুত্বপূৰ্ণ মথাউৰিৰ প্ৰায় 1.5 কিলোমিটাৰ অংশ প্ৰলয়ংকাৰী বানপানীয়ে উটুৱাই লৈ যোৱাত ইয়াৰ দুই কাষে থকা প্ৰায় অৰ্ধশতাধিক পৰিয়ালৰ ঘৰ বেটি নিশ্চিন্ন হৈ গৈছে। প্ৰায় 56খন ৰাস্তা ব্যাপক ক্ষতি হৈছে অথবা ছিগি গৈছে, ফলত যাতায়াতৰ ক্ষেত্ৰত ৰাইজে চৰম দুৰ্ভোগ ভুগিব লগা হৈছে। ভুক্তভোগীয়ে উপযুক্ত